নমস্কাৰ বন্ধুসকল, মই ঋতুপৰ্ণ শৰ্মা আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল RPS প্ৰেজেন্টিভিলৈ। আজি ভিডিঅটো লৈ আহিছো আমাৰ ৰাষ্ট্ৰীয় পতাকা তথা জাতীয় পতাকাখনৰ ওপৰত কিছুমান সৰু সৰু প্ৰশ্নৰ উত্তৰ বিচাৰি। গতিকে ভিডিঅটো অলপ স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈ চাই থাকক, লগতে আপোনালোকৰ ল'ৰা ছোৱালী তথা ভাই ভনীকো এই ভিডিঅটো দেখুৱাওক। তেতিয়াহ'লে বন্ধুসকল, আহকচোন ভিডিঅটো আৰম্ভ কৰোঁ। বন্ধুসকল, আমাৰ জাতীয় পতাকাখনৰ ওপৰত কেইটিমান প্ৰশ্ন উত্তৰ লৈ মই আজি আহিছোঁ। এক নম্বৰ প্ৰশ্ন উত্তৰ হৈছে, আমাৰ জাতীয় পতাকাখনৰ ৰং কি কি আৰু লগতে এই ৰংকেইটাৰ অৰ্থ তথা ই কিহৰ প্ৰতীক। ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখনত সমান্তৰালভাৱে ওপৰে গেৰুৱা, মাজত বগা আৰু তলত সেউজীয়া এই তিনিটা ৰং সমপৰিমাণে দেখা যায়। ইয়াৰ বগা অংশসমূহৰ মাজত এটা নীলবৰ্ণ চক্ৰ থাকে। আমাৰ এই ৰং তিনিটাৰ অৰ্থ তথা ই কিহৰ প্ৰতীক জানো আমি। গেৰুৱা ৰং হৈছে শক্তি আৰু সাহসৰ প্ৰতীক, বগা ৰংটো হৈছে শান্তি আৰু সত্যৰ প্ৰতীক, আৰু লগতে সেউজীয়া ৰংটো হৈছে উৰ্বৰতা, বিকাশ আৰু শুভ্ৰ চিন্তনৰ প্ৰতীক, আৰু লগতে আমাৰ যিটো অশোক চক্ৰ আছে সেইটো হৈছে ধৰ্মৰ প্ৰতীক। বন্ধুসকল, আমাৰ যে অশোক চক্ৰটো, এই অশোক চক্ৰটো ক'ৰ পৰা লোৱা হৈছে হয়তো বহুতে নাজানে। এতিয়া আহকচোন এই অশোক চক্ৰটো ক'ৰ পৰা লোৱা হৈছে জানি লওক। এই চক্ৰটিৰ আৰ্হি অশোকৰ সিংহৰ ৰাজধানী সাৰনাথৰ স্তম্ভৰ চকাৰ পৰা লোৱা হৈছে। ইয়াত চৌব্বিছডাল কলা থাকে। বন্ধুসকল, জাতীয় পতাকা আমি সকলোৱে দেখিছোঁ, কিন্তু হয়তো ইয়াৰ দিশ প্ৰস্থৰ অনুপাত বহুতে হয়তো নাজানে। গতিকে জাতীয় পতাকাখনৰ দিশ আৰু প্ৰস্থৰ অনুপাত হৈছে 2:3। হয় বন্ধুসকল, 2:3। এইবাৰ বন্ধুসকল লাষ্ট প্ৰশ্নৰ উত্তৰ বিচাৰি আহিছোঁ, জাতীয় পতাকাখনৰ আহিটিও কিমান চনত গৃহীত হয়। হয়, আমাৰ জাতীয় পতাকাখনৰ আহিটো 1947 চনত 22 জুলাইত সংবিধান সভাৰ দ্বাৰা এই পতাকাৰ আহিটো গৃহীত কৰা হৈছিল। হয় বন্ধুসকল, 1947 চনত 22 জুলাইত সংবিধান সভাৰ দ্বাৰা এই পতাকাৰ আহিটো গৃহীত কৰা হৈছিল। আৰু চ' বন্ধুসকল, আজি ভিডিঅ'টো ইমানখিনিয়ে আছিলে। গতিকে ভিডিঅ'টো চাই কেনে পালে জনাব, লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো বজাই দিব, তেতিয়া আগতীয়াকৈ মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই যাব। বন্ধুসকল, আজিলৈ ইমানতে নমস্কাৰ।